গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল গুলুমণিজ ডেইলি ব্লগ। তো এতিয়া ৰাতিপুৱা প্ৰায় 7:30 বাজিলে আৰু এইফালে ইয়াৰ ছোৱালী বহি আছে, টিফিন কৰি আছে, ব্ৰেড আৰু বিস্কুট। ময়ো গা পা ধুই আহিলোঁ, দেখিছে ফুট চুট লোৱাই নাই, একো লগোৱাই নাই, জাষ্ট গা ধুই আহিছোঁ। গা পা ধুই কিনে আহিলোঁ, আহি কিনে এতিয়া তাইৰ টিফিন ৰেডি কৰিলোঁ আৰু আজি হৈছে সোমবাৰ, স্কুল আছে যিহেতু, লগতে ভাতো বনাই আছোঁ। দুটামান ভাত খুৱাই নপঠালে আহোঁতে আহোঁতে 12:30 বাজে, 12:00 ছুটি দিয়ে। তো পাহাৰখন মানে খালী পেটে উঠি অহাটো মুস্কিল, সেইকাৰণে দুটামান খাই গ'লে আহোঁতে ভাল হয়, নহ'লে বা অৱস্থা কাঢ়ি লৈ যায়। আৰু আজি এও আহিব গধূলিলৈকে, গধূলি মানে হয়তো ৰাতি হ'ব, কিন্তু মুঠতে আজি আহিব আৰু। আৰু এয়া মোৰ কাপোৰ কানি বিছনা সেনেকৈয়ে আছে। বাৰী কামখিনি কৰিলোঁ বাৰু, ঘৰ চোতাল সাৰিলোঁ, বাচন চাচন ধুলোঁ, গাহৰিক খানা চানা দি গঁৰাল চৰাল চাফা কৰি একেবাৰে গা পা ধুই আহিছোঁ। আৰু মই বনাই আছোঁ বান্ধাকবি ভাজি, ভাত আছেই বাৰু, ভাত আছে আৰু বান্ধাকবি ভাজি বনাম, বাছ দুটামান খাই সেনেকৈ গুচি যাম। আৰু দুপৰীয়ালৈকে আহি কিনে কিবা এটা বনাম বাৰু। আৰু ইয়াত বেগ ৰেডি, তাই খালি কি টিফিনটো দিব আছে। আৰু টিফিনত কি দিছোঁ বলক দেখা আজি, এয়া টিফিন, ইয়াতে লাগিয়ে গৈছে, এয়া জেলি লগাই দিছোঁ, আৰু দুটা ক্ৰীম বিস্কুট, তাই যিহেতু ক্ৰীম বিস্কুট খাই ভাল পায় সেইকাৰণে, এয়া আৰু এইটো ফ্লাক্সত পানী ভৰাই দিছোঁ। একচুৱেলি ফ্লাক্সটো এনেকুৱা আছিল, এই বস্তুটো ফ্লাক্সটোৰ ভিতৰত সোমাই দিব পাৰি, এইটোত পানী থাকে, আৰু মানে এইটোৰ পানীখিনি যদি কম হয় এইটো ওলাই কিনে এনেকৈ ডাইৰেক্ট এইটোতো পানী দিব পাৰি। যিহেতু গৰমৰ কথা, উঠি আহোঁতে পানী পেলাই কিনে এইটো যদি কম হয়, চাওকচোন অকণমান পানী পানী ধৰে, সেইকাৰণে মই খুলি কিনে এনেকৈ পানী ভৰাই দিছোঁ। আৰু এইটো টিউট কৰি দিলে ওলাইছে, আৰু এতিয়া এইখিনি মই ভৰাই দিওঁ তাইৰ বেগত বলক। আৰু এয়া মই কাপোৰ ওলাই থৈছোঁ পিন্ধি যাবলৈ, তাইৰো কাপোৰ তাতে ৰেডি কৰি থৈ দিছোঁ। আৰু চিলিণ্ডাৰটো ভৰালোঁ আজি এসপ্তাহমানে হ'ল, কিন্তু লগোৱা হোৱা নাই, মানে শেষ হোৱা নাই, শেষ হ'ব বুলি মই ভৰাই থৈছিলোঁ, শেষ হোৱা নাই যিহেতু, আছে সেনেকৈয়ে, লগোৱাব লগা দৰকাৰ পৰা নাই। এইয়া টিফিন ভৰাই দিলোঁ, বাকী বেগ ৰেডি হৈ আছে, আৰু এতিয়া তুমিও ওলাব লাগে, আৰু দেৰি হৈছে, 7:00 বাজিবই, 7:45 মানে হ'ল। তো চাই থাকিব ভিডিঅ'টো। তো গাইজ, এয়া ছোৱালী ৰেডি, জোতা মোজা স্কাৰ্ট, তাইৰ ড্ৰেছটো মই কিনিছোঁ, বাকী লগৰকেইটাৰ মানে শ্ৰেণীকোঠিত দিছিলোঁ নহয়, আগতে এখন যে বেলেগ স্কুলত দিছিলোঁ তেতিয়াই কিনা ড্ৰেছটো, বাকী কেইজনী কিনা নাই, দিবই মাৰ্চ এপ্ৰিলৰ পৰা ক্লাছ স্কুলৰ পৰাই দিব, মই কিনিছোঁ যিহেতু পিন্ধাই দিছোঁ। এয়া ৰেডি, এইমাত্ৰ মোবাইল পৰি গ'লে হয়, এয়া মানে হাতত ফেচলিন লগাইছে, সেইকাৰণে ফেচলিন ফেচলিন হৈ আছে। এয়া এইটো ড্ৰেছ, এয়া মই ৰেডি, আৰু আমাৰ ভাত পানী খোৱা লোৱা হৈ গ'ল, বান্ধাকবি ভাজি ভাত, আৰু ৰাতিৰে অকণমান দাইল আছিল, এনেই একটপা দুটপা দুইটপা দুইটপা খাইছোঁ, আৰু ব্ৰেক চেক ৰেডি, চব ৰেডি, এতিয়া খালি কি যাব লাগে, আৰু সিহঁতে অহাকৈ ৰখি আছোঁ, 7:30 বাজিলে 7:30 ওলাই যাওঁ, যিহেতু 8:45 বা 8:50 বেল মাৰি দিয়ে প্ৰাৰ্থনা হয় 9:00, এইখিনি যাওঁতে আধা ঘণ্টা লাগেই প্ৰায়, সেইকাৰণে আধা ঘণ্টা আগত ওলাই যাওঁ। তো স্কুলত যাই লওঁ, এতিয়া গৈ কিনে দেখাই আছোঁ আপোনালোকক, চাই থাকিব ভিডিঅ'টো। তো এতিয়া স্কুল ছুটি হৈ গ'ল আৰু আমি ঘৰত গৈ আছোঁ, আৰু ৰাস্তাটোতে ইমান ধুনীয়া ধুনীয়া ফুলবিলাক আছে, চাওকচোন ইমান মৰম লাগিছে নহয় ফুলবিলাক, সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ এবাৰ। আৰু এতিয়া ঘৰত যাওঁ, ঘৰত গৈ কিনে লগ পাই আছোঁ আপোনালোকক, চাই থাকিব ভিডিঅ'টো। হেই গাইজ, এতিয়া প্ৰায় দুটামান বাজিলে আৰু মই ভাত পানী খাই লৈ উঠিলোঁ, মূৰটো ইমান বিষাইছে ইমান বিষাইছে, সেইকাৰণে অলপমান বাগৰ দিছোঁ ফেনখন চলাই কিনে। আৰু স্কুল ছুটি হৈছে 11:15, আমি ঘৰ আহি পাওঁতে প্ৰায় 12:00 বাজিয়ে গৈছে, 12:10 হৈছে, আৰু আহি কেনে যিটো জ্বালা পাইছোঁ, ইমান ৰ'দ দিছে, ৰ'দত উঠি আহিছোঁ, আহি কেনে ঘৰ পাইছোঁ লাইন নাই, ভাবকচোন ফেনখনৰ তলত যে অকণমান বহিম সেইখিনিও নাই, দৌৰা দৌৰি কাপোৰযোৰ খুলি যাই বাহিৰত বহিছোঁ বাঁহৰ তলত। আধা ঘণ্টামান ৰেষ্ট ল'লোঁ, লৈ কেনে আকৌ এয়া কামত লগা, ৰান্ধিলোঁ বাঢ়িলোঁ, তাৰে পিছত কাপোৰ ধুলোঁ স্কুলৰ পৰা তাই পিন্ধি অহা মই পিন্ধি অহা, ৰাতিপুৱা গা ধুই থৈ যোৱা,
সেইবিলাক কাপোৰ ধুলোঁ, কাপোৰ চাপোৰ ধুই কেনে ৰন্ধা বঢ়া হৈ কেনে কাপোৰ ধুইছোঁ। তাৰপিছত ছোৱালীক গা ধুৱালোঁ, গা ধুৱাই কিনে আকৌ গাহৰিক খানা দি আকৌ গাহৰিৰ খানা আনিব গ'লোঁ। সেয়া আনি অলপ সময় ৰেষ্ট লৈ এই জাষ্ট ভাত খাই বিছনাত উঠিছোঁ। মানে বিছনাত মানে সেইটো ভিতৰৰ বিছনাত যোৱা নাই, এনেই বাহিৰৰখনতে বাগৰি আছোঁ। একচুৱেলি মোৰ মূৰটো বিৰাট বিষাইছে, ৰ'দে ৰ'দে আহিছোঁ যিহেতু ইমান অভ্যাস নাই ৰ'দত খোজকাঢ়া, তো সেইকাৰণে চাগে বিৰাট বিষাইছে মূৰটো। আৰু য'ত আমি স্কুলত ৰখি থাকোঁ পূৰা ধূলি, সেইকাৰণে হৈছে নেকি, হয়তো লেতেৰাও হৈছে নেকি ধূলি পৰি কেনে। গা মূৰটো বৰ বেছি দিন হোৱা নাই, তিনিদিনমান হৈছে। তো আৰু এয়া এজ ইউজুৱেল তাইৰ সদায় ভাত খাওঁতে আধা ঘণ্টা লাগিব। মোৰ খোৱা হৈ গ'ল বাৰু, মোৰ কেতিয়াবাতে হ'ল, হৈ কিনে মই বিছনাতো উঠিলোঁ আৰু তাই ভাত খাই আছে। তো তাই খাই লওঁ, তাৰে পিছত এতিয়া তাই ভাত খোৱালে অকণমান শুম, টোপনি মাৰিম, তাৰে পিছত ইভিনিং উঠিম। আৰু এওঁ আহি আছে, আহিলে দেখাম বাৰু আপোনালোকক, চাই থাকিব ভিডিঅ'টো। হেই গাইজ, গুড ইভিনিং। মই টোপনি মাৰি উঠি অকণমান বজাৰত গ'লোঁ আৰু আজি দুপৰীয়া ভাত খাই বাচন নুধুলোঁৱে, সেইকাৰণে টোপনি মাৰি উঠি বাচনো ধুলোঁ। ধুই কিনে অকণমান বজাৰত গ'লোঁ, বজাৰ মানে আমাৰ ওপৰতে গৈছোঁ, বেলেগত যোৱা নাই। তাতে গৈ কিনে দুটামান বজাৰ কৰিলোঁ। এওঁ যিহেতু আহি আছে, তেওঁ নাহোঁতে ছোৱালী আৰু মই যেনেকৈ তেনেকৈ চলাই দিছিলোঁ কাম। এতিয়া যিহেতু ভালকৈ বনাব লাগিব, সেইকাৰণে অকণমান আলু পিঁয়াজ কণী আদা নহৰু এনেকৈ কিবা কিবি অকণমান লৈ আহিলোঁ। আৰু এয়া ছোৱালী খাই আছে, ফোন এটা আহিছিল, মই কৰিম বাৰু পিছত। এওঁ আহি আছে, খানা পাৰা পাইছে, এতিয়াও ঘৰ পোৱা নাই। আৰু কমচে কম দুই ঘণ্টামান লাগিব, 8:30 বাজিব ৰাতি। তো সেইখিনি মই নেক্সট ব্লগত দেখাম বাৰু। তো আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে বুলি। আৰু যদিহে ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে কমেণ্ট কৰি জনাব যে চাগিনে কেনেকুৱা পাইছে। তো আজিলৈ আহিছোঁ, আকৌ এটা কালি নতুন ভিডিঅ'ৰ সৈতে লগ পাম। এতিয়ালৈ এতিয়াতে বাই বাই, বাই বাই দিদি, আমাৰ বাই বাই।